শীঘ্ৰে অনুষ্ঠিত হ'ব স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ বাছনি পৰীক্ষা। জুলাইৰ অন্তত অথবা আগষ্টৰ প্ৰথম সপ্তাহতে হ'ব পৰীক্ষা। বতৰলৈ অপেক্ষা এতিয়া স্বাস্থ্য বিভাগৰ। কলিয়াবৰত মন্তব্য স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। স্বাস্থ্য বিভাগৰ বাছনি পৰীক্ষাৰ খবৰ আমি জনাইছোঁ। চতুৰ্থ বৰ্গৰ এয়া হ'ল বাছনি পৰীক্ষা। জুলাইৰ অন্তত মানে এই মাহৰ অন্তত অথবা অহা মাহৰ প্ৰথম সপ্তাহতে অনুষ্ঠিত হ'ব পৰীক্ষা। চাকৰি প্ৰত্যাশী বহুত আছে আৰু বহুতেই ইতিমধ্যেই চাকৰিৰ বাবে অপেক্ষাও কৰি আছে, বহুতেই প্ৰস্তুতিও চলাই আছে। তাৰ মাজতেই স্বাস্থ্যমন্ত্ৰীৰ এই মন্তব্য কলিয়াবৰত যে অতি সোনকালে শীঘ্ৰে অনুষ্ঠিত হ'ব স্বাস্থ্য বিভাগৰ এই বাছনি পৰীক্ষাসমূহ চতুৰ্থ বৰ্গৰ বাবে। আমি স্বাস্থ্য বিভাগৰ পৰীক্ষা দুবাৰকৈ পিছুৱাব লগা হ'ল বানপানীৰ কাৰণে। বানপানীৰ কাৰণে বহু চেণ্টাৰত পৰীক্ষা হ'ব পৰা অৱস্থা নাছিল বা ছাত্ৰ ছাত্ৰীসকলো বা পৰীক্ষাৰ্থীসকলো আহিব অহাৰ সুবিধা নাছিল। এতিয়া এইবাৰ সেইকাৰণে অকণমান বতৰলৈ অপেক্ষা কৰিছোঁ। আমি অতি সোনকালে বোধ কৰোঁ জুলাই শেষত বা আগষ্টৰ প্ৰথম সময়তে এই পৰীক্ষা পতাৰ দিন আমি ঠিৰাং কৰিম। কাৰণ আমি চাইছোঁ মানে যিসমূহ দিন আমি নিৰ্ধাৰিত কৰিবলৈ বিচাৰোঁ সেই দিনবিলাকত হয়তো বেলেগ পৰীক্ষা এনেধৰণে অনুষ্ঠিত হোৱাৰ দিন পূৰ্বতে নিৰ্ধাৰণ কৰা আছে। সেইকাৰণে অকণমান দিনটোৰ কাৰণে অপেক্ষা কৰিব লগা হৈছে। নতুন সংসদীয় ভৱনৰ ছাদত ব্ৰঞ্জৰ ৰাষ্ট্ৰীয় প্ৰতীক, 6.5 মিটাৰ দীঘল ৰাষ্ট্ৰীয় প্ৰতীক মুকলি কৰিলে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মাংগলিক কাৰ্যসূচীৰ মাজেৰে প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিলে ৰাষ্ট্ৰীয় প্ৰতীকটো। লগতে নতুন সংসদ ভৱন নিৰ্মাণত নিয়োজিত শ্ৰমিক কৰ্মচাৰীৰ সৈতেও মত বিনিময় কৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দৃশ্য দেখুৱাইছোঁ আপোনালোকক, এয়া হৈছে নতুন সংসদীয় ভৱনৰ ছাদত ব্ৰঞ্জৰ ৰাষ্ট্ৰীয় প্ৰতীকৰ দৃশ্য। 6.5 মিটাৰ দীঘল ৰাষ্ট্ৰীয় প্ৰতীক আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰে। মাংগলিক কাৰ্যসূচীৰ মাজেৰে প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিলে এই ৰাষ্ট্ৰীয় প্ৰতীকটো। লগতে নতুন সংসদ ভৱন নিৰ্মাণত নিয়োজিত শ্ৰমিক কৰ্মচাৰীৰ সৈতেও মত বিনিময় কৰিলে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। आपको पता है सबको सर, तो काम करने के लिए उसमें क्या फर्क, मकान बनाते हैं और ये बनाते हैं, तो काम करते समय क्या फर्क होता है? घर वालों को पता था, पूछते होंगे क्या कर रहे हो, कैसा बन रहा है, तो लोग कहते हो यार फोटो तो ले आओ दिखाओ हमको, है ऐसा करते। आपको राशन मिल जाता है क्या? जी सर, वो वन राशन उस कार्ड से मिल जाता है जी सर। और क्या आपको लगता है कि हाँ हमें यहाँ आए तो ये मन को अच्छा लगा है, कौन सा बात बताए सर? बहुत अच्छा लग रहा है, जैसे कि से काम सबकी माँ को कुटिया में गए थे राम भगवान, वैसे हमारे कुटिया माँ पाए हैं, बहुत अच्छा लग रहा है। वाह वाह, ये तुम्हारा कुटिया, वाह सर, मंदिर है सर, देश के हर गरीब को भी लगना चाहिए उसका कुटिया है जी सर, मंदिर है। बड़ा बढ़िया बात बताया आपने, आपके आने से उत्साह बहुत बड़ा है और भी उत्साह के साथ काम करें। मैंने उत्साह तो आप लोगों ने हमारा बढ़ा दिया जी सर, और बढ़ा है, आप लोगों ने समय पे काम किया है सर, हमें गर्व है इस प्रोजेक्ट पे काम करना सर। आपका तो किसी कोरोना वोरोना की दिक्कत नहीं है? सब नियमों का पालन किया सर। अच्छा वैक्सीनेशन हो गया सर? दोनों डोज हो गए? बूस्टर डोज भी हो गए? बड़े जागरूक हो। चलिए, मेरी आपको आपके परिवार वालों को बहुत शुभकामनाएं है, क्योंकि आप एक प्रकार से सिर्फ ईंट माटी पत्थर का काम नहीं कर रहे, आप देश के गौरव को एक बहुत बड़ी फैक्ट होगा देने वाले जी सर। बड़ा मैंने आपको गर्व होना चाहिए जी सर। चलिए बहुत शुभकामनाएं, आपकी मेहनत रंग लाएगी। মহানগৰীৰ চপাইডাঙৰ পশ্চিম ধূপগুৰিত ৰাইজে নিজৰ ধনেৰে মেৰামতি কৰিলে এটি পথ। চৰকাৰৰ ওপৰত আস্থা হেৰুৱাই পথ মেৰামতিৰ বাবে নিজেই হাতে কামে লাগিল স্থানীয় লোকসকল। উল্লেখযোগ্য যে পশ্চিম ধূপগুৰি অঞ্চলটো তুলনামূলকভাৱে বহু পিছপৰা। বিজুলী বাতি আছে যদিও অঞ্চলটোৰ এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে এতিয়াও হাহাকাৰ কৰিবলগীয়া অৱস্থা। অঞ্চলটোলৈ যোৱা মূল পথটো লোকনিৰ্মাণ বিভাগৰ অন্তৰ্গত নোহোৱাত বাৰিষা কালত এজাক বৰষুণৰ ফলতেই বোকাময় হৈ পৰে। ফলশ্ৰুতিত বিদ্যালয়লৈ অহা যোৱা কৰা ছাত্ৰ ছাত্ৰীৰ লগতে কৰ্মচাৰীসকলৰো ভীষণ অসুবিধা হয়। স্থানীয় ৰাইজে অঞ্চলটোৰ বাট পথ সুচল কৰাৰ বাবে চৰকাৰ তথা বিধায়কক আহ্বান জনাই আহিছিল, কিন্তু কোনো সুফল নোপোৱাত নিজেই নিজৰ ধনেৰে মেৰামতি কৰে এই বিধ্বস্ত পথটো।
সুবিধা বুলি বলে বরষুণ নিদিয়া দিনকিটা সুবিধা পাওঁ আৰু যিহেতু বাৰিষা বতৰত আৰু অসুবিধা আৰু কবলৈ উপায় নাই ৰাইজৰ চৰকাৰক অনুৰোধ জনাইছোঁ আমাৰ ফালে অলপ চকু মেলি চাওক আমাৰ ৰাইজৰ মানুহ সহায় সহযোগিতাৰে আমি এইখিনি কামখিনি কৰিবলৈ আজি ওলাইছোঁ কিনো কম বহুত কষ্ট কৰি আছোঁ বহুত দিন ধৰি আজি আমি ৰাইজে এবাৰ ট্ৰাই কৰিছোঁ 2024 চনত অনুষ্ঠিত হ'ব।